জলপথৰে ভাৰতত প্ৰৱেশৰ চেষ্টা বাংলাদেশে দহখনকৈ নাও লৈ এতিয়া মেঘালয়ত ভাৰত বাংলাদেশ সীমান্তত ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে বাংলাদেশে আৰু বাংলাদেশীক উদ্দেশ্যে এতিয়া বিএছএফে গুলি চালনা কৰিছে আমি জনাই আছো এটা ডাঙৰ খবৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ জনাইছো যে জলপথৰে ভাৰতত প্ৰৱেশৰ চেষ্টা এতিয়া বাংলাদেশীৰ এইবাৰ জলপথৰে ভাৰতত প্ৰৱেশৰ চেষ্টা কৰিছে বাংলাদেশীয়ে মেঘালয়ত নাৱেৰে প্ৰৱেশৰ চেষ্টা চলোৱা বাংলাদেশীলৈ গুলিচালনা বিএছএফৰ বিএছএফে গুলিচালনা কৰিছে পুৱতি নিশা ভাৰত বাংলাদেশ সীমান্তত উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে এটা ডাঙৰ খবৰ ব্ৰেকিং নিউজ আহি পৰিছে দহখনকৈ নাৱত উঠি মেঘালয়ত প্ৰৱেশৰ চেষ্টা চলাইছিল বাংলাদেশী দলটোৱে আৰু সেই দলটোক উদ্দেশ্যে বিএছএফৰ গুলি মেঘালয়ৰ পূব খাচী পাহাৰ জিলাৰ ৰাণীকুৰত উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে অবৈধ বাংলাদেশে ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে গুলি চালনার পাছতে এটা পুনের বাংলাদেশলৈ উভতি গেছে বাংলাদেশী দলটো আর বিএসএফে যেহেতু গুলি চালনা করে তার পাছতেই বিএসএফর গুলি চালনার পাছতেই বাংলাদেশলৈ উভতি গেছে দলটো বাংলাদেশত নতুন সরকার অহার পাছতেই এনে ধরনের পুনের পরিবেশে উত্তপ্ত পরিবেশে বিরাজ করেছে যিকোনো পরিস্থিতিত ভারতত প্রবেশত বাধা আরোপ করেছে এটা বাংলাদেশী আর এবার জলপথে ভারতত প্রবেশের চেষ্টা বাংলাদেশীর এটা ডাঙর খবর এই মুহূর্তত মেঘালয়ত নাৱেৰে প্ৰৱেশৰ চেষ্টা চলোৱা বাংলাদেশীলৈ উদ্দেশ্যে গুলিচালনা বিএছএফৰ আৰু পুৱতি নিশা ভাৰত বাংলাদেশ সীমান্তত উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে দহখনকৈ নাৱত উঠি মেঘালয়ত প্ৰৱেশৰ চেষ্টা চলাইছিল বাংলাদেশী এটা দলে আৰু সেই দলটোক উদ্দেশ্যে বিএছএফৰ গুলিচালনা মেঘালয়ৰ পূব খাচী পাহাৰৰ জিলাৰ ৰাণীকুৰত উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে আৰু গুলিচালনাৰ পাছতে পুনৰ বাংলাদেশলৈ উভতি গৈছে বাংলাদেশী এই দলটো আৰু বাংলাদেশত নতুন চৰকাৰ গঠনৰ পাছতো এনেদৰে ভাৰতলৈ প্ৰৱেশ কৰাৰ চেষ্টা চলাইছে অবৈধ বাংলাদেশী আমি এই দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এয়া হৈছে জলপথ এই জলপথটোৰে কেইবাখনো নাও লৈ দহখনকৈ নাও লৈ বাংলাদেশীৰ এটা দল ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছিল এই নাওসমূহ চাওক আমি দৃশ্যাংশ দেখাইছোঁ এই নাওসমূহলৈ এনেদৰে এটা দলে ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে দহখনকৈ নাওত উঠি মেঘালয়ত প্ৰৱেশৰ চেষ্টা চলাইছিল বাংলাদেশী দলটোৱে আৰু এই দলটোক উদ্দেশ্যে বিএছএফে গুলিচালনা কৰে আৰু বিএছএফৰ গুলিচালনা কৰাৰ পাছতে এতিয়া বাংলাদেশলৈ পুনৰ উভতি যাবলৈ চেষ্টা চলাইছে বা উভতি গৈছে এই দলটো আমি দৃশ্যাংশ কিছু দেখুৱাৰ চেষ্টা কৰিছোঁ দৃশ্যাংশ মন কৰক বাংলাদেশী এটা দলে এনেদৰে এতিয়া নাও লৈ জলপথেৰে ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে বাংলাদেশত নতুন চৰকাৰ গঠন কৰা হ'ল বাংলাদেশত উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে হিন্দু বাংলাদেশীৰ ওপৰতো নিৰ্মম অত্যাচাৰ বৰ অত্যাচাৰ চলোৱা হৈছে এক বিশেষ সম্প্ৰদায়ৰ তৰফৰ পৰা বা বাংলাদেশত এনেদৰে এতিয়া নিৰ্যাতন সহ্য কৰিবলগীয়া হৈছে হিন্দু বাংলাদেশীয়ে আৰু এই হিন্দু বাংলাদেশীসকলে এতিয়া ভাৰতত প্ৰৱেশৰ চেষ্টা চলাই আহিছে আৰু ভাৰত বাংলাদেশ সীমান্তত এনেদৰে এতিয়া উত্তেজনাই বিৰাজ কৰিছে উত্তপ্ত পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল পশ্চিমবংগৰ ভাৰত বাংলাদেশ সীমান্তত উত্তপ্ত পৰিৱেশ আৰু তাৰ আগৰ দিনটোত ধুবুৰী মানকাছাৰ ভাৰত বাংলাদেশ সীমান্তত উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে সীমান্তৰ একেবাৰে জিৰ' পইণ্টত অৱস্থান কৰিছে সি বাংলাদেশীয়ে তালি টোপোলালৈ কাটা তাৰ পাৰ হৈ এনেদৰে ভাৰতলৈ অহাৰ চেষ্টা চলাইছিল আৰু সেই চেষ্টা ব্যৰ্থ হৈ পৰে কিয়নো বিএছএফে বাধা আৰোপ কৰে বিএছএফে ভাৰতৰ প্ৰৱেশত বাধা আৰোপ কৰে আৰু তাৰ পাছতে উভতি যাবলগীয়া হয় আৰু বৰ্তমানো বাহৰ পাতিছে সীমান্তত একাংশ শ শ বাংলাদেশী সীমান্ততে বাহৰ পতা পৰিলক্ষিত হৈছে আৰু তাৰ মাজতে আজি খবৰ আহিছে এই খবৰ হৈছে মেঘালয়ৰ পৰা মেঘালয়ত ভাৰত বাংলাদেশ সীমান্তত এনেদৰে এতিয়া বাংলাদেশীয়ে জলপথেৰে ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে আৰু কেইবাগৰাকীও বাংলাদেশে দহখনকৈ নাও লৈ এনেদৰে শ শ বাংলাদেশীয়ে ভাৰতত প্ৰৱেশৰ চেষ্টা চলায় আৰু তাৰ পাছতেই সেই বাংলাদেশীক উদ্দেশ্যে বিএছএফৰ গুলিচালনা আৰু বিএছএফৰ গুলি ছটাৰ গুলিৰ পাছতে এনেদৰে পুনৰ উভতি গৈছে এতিয়া বাংলাদেশলৈ এইসকল বাংলাদেশী এটা ডাঙৰ খবৰ এই মুহূৰ্তত যিকোনো প্ৰকাৰে ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে বাংলাদেশীয়ে আৰু বাংলাদেশৰ যি উত্তপ্ত পৰিৱেশ হিংসা জৰ্জৰ পৰিৱেশ অশান্ত জৰ্জৰ পৰিৱেশ আৰু তাৰ পাছতে নিজৰ প্ৰাণৰ মমতাত এনেদৰে এতিয়া ভাৰতলৈ ঢাপলি মেলিছে ভাৰতত যিকোনো প্ৰকাৰে প্ৰৱেশ কৰাৰ চেষ্টা চলাইছে বাংলাদেশীয়ে আৰু সেই বাংলাদেশীয়ে এনেদৰে এতিয়া স্থলপথেৰে আহিব নোৱাৰি জলপথ অৱলম্বন কৰিছে জলপথেৰে নাও লৈ ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে আৰু সেই জলপথেৰে অহা বাংলাদেশীক উদ্দেশ্যে এতিয়া বিএছএফৰ গুলিচালনা বিএছএফে বাধা আৰোপ কৰিছে আৰু বাধা আৰোপ কৰাৰ পাছতেই এতিয়া উভতি গৈছে পুনৰ বাংলাদেশলৈ
এই অবৈধ বাংলাদেশী সকল এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছো ব্ৰেকিং নিউজ বাংলাদেশৰ যে হেহতীয়া পৰিবেশ পৰিস্থিতি সেই হেহতীয়া পৰিবেশ পৰিস্থিতিৰ মাজতেই ক্ৰমাৎ ভয়াৱহ হৈ পৰিছে পুনৰ নতুনকৈ চৰকাৰ গঠন কৰা হ'ল মহম্মদ ইউনিছ হৈছে এতিয়া চৰকাৰৰ শীৰ্ষ নেতা বা তেখেতে এতিয়া চৰকাৰ সম্ভালিব আৰু নতুন চৰকাৰ গঠনৰ পাছতো কিন্তু ক্ৰমাৎ ভয়াৱহ হৈছে পৰিবেশ শান্ত হোৱা নাই এতিয়ালৈকে আৰু এই হিংসা জৰ্জৰ পৰিবেশ বা অশান্ত জৰ্জৰ পৰিবেশৰ মাজতেই পুনৰবাৰ আহিছে এটা ভয়াৱহ খবৰ হিয়া হৈছে যে জলপথেৰে এবাৰ নাওলৈ দহখনকৈ নাওলৈ বাংলাদেশে ভাৰতত প্ৰৱেশৰ চেষ্টা আৰু মেঘালয়ত এটা উত্তপ্ত পৰিবেশে বিৰাজ কৰিছে মেঘালয়ত এনেদৰে বাংলাদেশীক দেখি নাওলৈ অহা বাংলাদেশীক দেখি বি এছ এফৰ গুলীচালনা আৰু বি এছ এফৰ গুলীচালনাৰ পাছতেই এতিয়া উভতি যাবলৈ বাধ্য হৈছে বাংলাদেশীসকল জলপথেৰে ভাৰতত প্ৰৱেশৰ চেষ্টা কৰা বাংলাদেশীলৈ গুলীচালনা বি এছ এফৰ দহখনকৈ নাৱত উঠি অহা মেঘালয়ত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰা বাংলাদেশী উদ্দেশ্যে বি এছ এফৰ গুলী আৰু এটা বৃহৎ দল আহিছিল সেই বৃহৎ দলটোক এতিয়া বাধা আৰোপ কৰিছে বি এছ এফে আৰু সমান্তৰালকৈ ভাৰত বাংলাদেশ সীমান্তত এতিয়াও উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে শ বাংলাদেশে ভাৰতত যিকোনো প্ৰকাৰে প্ৰৱেশ কৰাৰ চেষ্টা চলাইছে নিজৰ প্ৰাণৰ মমতাত জীৱনৰ সুৰক্ষা বিচাৰি এনেদৰে এতিয়া বাংলাদেশ ত্যাগ কৰি ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে কিন্তু বি এছ এফ ভাৰত চৰকাৰে বি এছ এফক ৰাহা নিৰ্দেশ দিছে যাতে এগৰাকীও বাংলাদেশী ভাৰতত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে যাতে তৎপৰ হৈ থাকে বি এছ এফ আৰু সেই উদ্দেশ্যে সেই লক্ষ্যৰে সেই নিৰ্দেশনাৰ পাছতেই বি এছ এফে এতিয়া এই বাংলাদেশীক দেখি গুলীচালনা কৰিছে আৰু বাংলাদেশীক উদ্দেশ্যে গুলীচালনা কৰাৰ পাছতেই বাংলাদেশীয়ে এতিয়া পুনৰ বাধ্য হৈছে বাংলাদেশলৈ উভতি যাবলৈ